নমস্কাৰ এনি নলেজলৈ সকলোকে স্বাগতম জনাইছোঁ দৰ্পণ পোৰ্টেলৰ জৰিয়তে ষ্টুডেণ্টবিলাকে কিদৰে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব A to Z গোটেইখিনি ডিটেইলছ আপোনালোকক ভিডিঅ'টোত দেখুৱাম পোৰ্টেলটো ইতিমধ্যে লাইভ হৈছে 17 এপ্ৰিল 2025 পৰা 24 এপ্ৰিল 2025 ভিতৰত ৰেজিষ্ট্ৰেশ্যনবিলাক কৰিব পাৰিব ইয়াতে দুটা অপশ্যন দিয়া আছে প্ৰথমটো হ'ল ইনষ্টিটিউশ্যন প্ৰফাইল নেক্সট হৈছে ষ্টুডেণ্ট এডমিশ্যন তো ইয়াতে ক্লিক কৰি পেলাই নিজৰ ৰেজিষ্ট্ৰেশ্যনবিলাক কৰিব পাৰিব আৰু যিসকলে অলৰেডি ৰেজিষ্ট্ৰেশ্যন কৰিছে তেওঁলোকে নিজৰ 10 ডিজিট মোবাইল নাম্বাৰ আৰু ডেট অফ বাৰ্থটো ইয়াত দি পেলাই 4 ডিজিট পাছৱৰ্ড যিটো দিছিলে পিন নাম্বাৰটো দি পেলাই লগইন এজ ষ্টুডেণ্ট কৰি লগইন কৰিব পাৰিব আৰু যিখিনি নতুন হয় ৰেজিষ্ট্ৰেশ্যন কৰা নাই তেওঁলোকে তলফালে স্ক্ৰল ডাউন কৰিব ইয়াতে ডোন্ট হেভ একাউণ্ট ক্লিক হিয়াৰ ইয়াত ক্লিক কৰি দিব দিয়াৰ পিছত নেক্সট পেজটো এইদৰে আহিব লিংকটো ডেছক্ৰিপশ্যন পাই যাব তাত ক্লিক কৰি আপুনি এইখিনি কৰি ল'ব পাৰিব তো ইয়াতে তলফালে স্ক্ৰল ডাউন কৰা প্ৰথমতে থাকিব সিলেকশ্যন বোৰ্ড তো ইয়াৰ পৰা চুজ কৰিব পাৰিব ASSEB ডিভিজন 4 এইটো হয়নে নে আদাৰ্ছত ক্লিক কৰিব এইটো সিলেক্ট কৰি দিব আৰু এইফালে ডাউনলোড মেনুৱেল ইয়াত ক্লিক কৰি পেলাই মেনুৱেলটো চাই ল'ব পাৰে কিদৰে এপ্লাই কৰিব লাগিব PDF আকাৰতো দিয়া আছে নেক্সট অপশ্যনটোত চোৱা নাম্বাৰটো সিলেক্ট ক্লাছ 10 এক্সাম পাছ ইয়াৰ অৰ্থাৎ ক্লাছ 10 বা HSLC কেতিয়া পাছ কৰিছিলা তো এইটো চনটো ইয়াৰ পৰা চুজ কৰিব লাগিব ঠিক আছে এইটো চুজ কৰি দিলো আমি স্ক্ৰল ডাউন কৰি পেলাই এখিনি আপোনালোকে এনেকৈ চাব পাৰিব তো মই এইটো মোবাইলতে কৰি দেখুৱাইছোঁ নেক্সটটো চোৱা নেম অফ ক্লাছ 10 এক্সামিনেশ্যন তো ক্লাছ 10 এক্সামিনেশ্যনৰ নেম কি আছিলে আপোনাৰ যদি সেৱা বোৰ্ডৰ পৰা কৰিছে তেনেহ'লে HSLC হ'ব বা CBSE ৰ পৰা কৰিছিলে তেনেহ'লে এইটো লিখিব লাগিব ইয়াতে তো HSLC ঠিক আছে নেক্সট ৰোলটো ইয়াৰ পৰা চুজ কৰিব লাগিব এইখিনি চোৱা ইয়াতে দিয়া আছে B25001 to আপোনাৰ যেটো হয় এটো ৰোল নম্বৰ ৰোলটো একচুয়ালি সিলেক্ট কৰিব নেক্সট হৈ গল নাম্বাৰ এবাৰ নাম্বাৰটো ইয়াৰ পৰা চুজ কৰিব লাগিব নেক্সট টোটাল মাৰ্কসটো অটোমেটিক্যালি আহি গল নেক্সট মাৰ্কস অফ 10 টো দি দিয়াৰ পিছত পাৰ্সেন্টেজটো নিজে নিজে ক্যালকুলেট হৈ পেলাই আহি যাব ইয়াৰ পিছত আহিব ইউৰ ফুল নেম as per class 10 certificate to class 10 certificate নামটো আপোনাৰ যি আছে এক্স্যাক্টলি টাইপ কৰিব এটো টাইপ কৰতে কোন ধৰণৰ ভুল নকৰিব মিস্টেক নকৰিব নেক্সট ডেট অফ বাৰ্থটো ইয়াত আপুনি সিলেক্ট কৰিব পাৰিব তো সনটো এদৰে সিলেক্ট কৰিব পাৰিব 10 ইয়াৰ্স কৈ আগুৱাই যাব পাৰে তেনেকুৱা সাপোজ 2006 দি দিলো জানুৱাৰী 1 জানুৱাৰীত জন্ম তেনেকুৱাকৈ মান্থ আৰু ডেটটো সিলেক্ট কৰি দিব এটা হৈ গল 11/2006 হৈ গল নেক্সট ইয়াতে মাদাৰ্স নেমটো আপোনাৰ 10th ক্লাস সার্টিফিকেট যেটো আছে এটো এক্সাক্ট টাইপ কৰিব নেক্সট ফাদাৰ্স নেমটো ইয়াতে টাইপ কৰি দিব গাৰ্জেন নেমটো আপুনি ফাদাৰ্স নেম দিব পাৰে মাদাৰ্স নেমো দিব পাৰে নেক্সট ইমেইল আইডি টো অপচনেল হয় দিলেও দিব পৰা বা নিদিলেও নাই দিয়াটো ভাল হয় এটা ইমেইল আইডি বনাই ল'ব লৈ পেলাই দি দিব নেক্সট 10 ডিজিট মোবাইল নাম্বাৰ তো মোবাইল নাম্বাৰটো ইয়াতে দি দিব তাত SMS যাব আপোনাৰ নেক্সট OTP আহিব সেই মোবাইল নাম্বাৰটোত OTP টো দিয়াৰ পিছত OTP টো ভেৰিফিকেশন কৰিব লাগিব এতিয়া গোটেইখিনি এবাৰ চাই লোৱা নেম বা ফাদাৰ্স নেম মাদাৰ্স নেম গাৰ্জেন নেম গোটেইখিনি হোৱাৰ পিছত ইয়াতে আপোনাৰ মোবাইল নাম্বাৰটোত গেট OTP ক্লিক কৰি দিব আপোনাৰ যেটো মোবাইল নাম্বাৰ দিছে তাতে এটা OTP যাব আৰু সেই OTP টো ইয়াতে ক্লিক কৰি পেলাই ভেৰিফাই কৰিব লাগিব ইয়া OTP আহি গল এটো কপি কৰি লৈছো ইয়াতে পেস্ট কৰিছো কৰি পেলাই এতিয়া চোৱা আপোনাৰ সিলেক্ট নেশনালিটি ইণ্ডিয়ান আহি গৈছে আধাৰ কাৰ্ড নাম্বাৰটো ইয়াতে এন্টাৰ কৰিব লাগিব নেক্সট পাৰ্সোনেল এনৰোলমেন্ট নাম্বাৰ এটো অপচনেল হয় নেক্সট এড্ৰেছ লাইন 1 ইয়াতে আপোনাৰ ভিলেজ দি দিব পোষ্ট অফিস ষ্টেটটো আহি যাব ডিস্ট্ৰিক্টটো ইয়াতে চুজ কৰিব কোন ডিস্ট্ৰিক্টৰ পৰা হয় আপুনি গোটেইখিনি ডিস্ট্ৰিক্ট আহিব অসমৰ নেক্সট পোষ্ট অফিস ইয়াত টাইপ কৰিব নেক্সট পিন নাম্বাৰটো দি দিব ভিলেজ বা টাউনৰ নেম ৰিলিজিয়নটো চুজ কৰিব ইয়াতে হিন্দুইজম ইছলাম খ্ৰীষ্টানিটি গোটেইখিনি দিয়া আছে এটো সিলেক্ট কৰি পেলাই কাষ্টটো সিলেক্ট কৰিব SC ST নে জেনাৰেল OBC তো জেনাৰেল হয় গোটেই জেনাৰেল চুজ কৰিছো নেক্সট জেন্ডাৰটো সিলেক্ট কৰিব মেল ফিমেল নে ট্ৰান্সজেন্ডাৰ হয় এটো সিলেক্ট কৰিব নেক্সট যদি স্পেশালি এবল হয় তেনেহলে এটো ইয়েস কৰি দিব নহলে নো কৰিব নেক্সট টি ড্ৰাইভ হলে ইয়েস কৰিব নহলে এটো নো কৰি দিব ষ্টেট নেশনাল লেভেল এক্সট্ৰা কাৰিকুলাম স্পোর্টস বা NCC তেনেকুৱা যদি সাৰ্টিফিকেট আছে তো ইয়েস কৰিব নাথাকিলে নো কৰি দিব নেক্সট আহি গল ইয়াতে আপোনাৰ BPL বা IPL ক্যাটেগৰি হয় নেকি যদি আপুনি BPL ক্যাটেগৰি হয় তেতিয়াহলে ইয়েস কৰিব নহলে এটো নো কৰি দিব ঠিক আছে নেক্সট আহিলে আপোনাৰ
ডকুমেণ্টছ আপলোড ডকুমেণ্টছৰ ভিতৰত পাছপোৰ্ট চাইজ ফটোগ্ৰাফ মেক্সিমাম 1 MB JPG ফৰ্মেটত ছেভ কৰি ল'ব লৈ পেলাই ইয়াতে ব্ৰাউজত গৈ পেলাই চিলেক্ট কৰি আপলোড কৰিব পাৰিব ইয়াৰ পিছত 10th মাৰ্কশ্বিটখন আপলোড কৰিব লাগিব আৰু BPL কেটেগৰী ইয়েছ কৰাৰ কাৰণে এইটো আহিছে যদি নকৰে তেনেহ'লে নাহিব এইটো ইয়েছ কৰিলে এইটো আপলোড কৰিব লাগিব নেক্সট 4 ডিজিট পিন নাম্বাৰ এটা চুজ কৰিব নিজৰ ইচ্ছামতে সেম ইয়াতে দি দিব দি পেলাই এইটো টিক বক্সত ক্লিক কৰিব দি পেলাই প্ৰচিড টু নেক্সট কৰি দিলে আপোনাৰ এইটো ৰেজিষ্ট্ৰেশ্যনটো হৈ যাব ইয়াৰ পিছত লগইন সেকশ্যন গৈ পেলাই লগইন কৰি এইদৰে ইনষ্টিটিউটবিলাক চিলেক্ট কৰিব লাগিব আপলোড ডকুমেণ্টছ ৰিকুৱাৰ্ড প্ৰথমতে লাগি গ'ল আপোনাৰ পাছপোৰ্ট চাইজ ফটো এইটো মেক্সিমাম 1 MB ভিতৰত JPG বা PNG বা JPEG ফৰ্মেটত ছেভ কৰি ল'ব আৰু ক্লাছ 10ৰ মাৰ্কশ্বিট মেক্সিমাম চাইজটো হৈছে 1 MB এইটো JPG ফৰ্মেটত ছেভ কৰি ল'ব লৈ ব্ৰাউজিং কৰি পেলাই আপলোড কৰি দিলে ইয়াতে আপোনাৰ মাৰ্কশ্বিটখন আহি যাব আৰু ইয়াতে আপোনাৰ ফটো পাছপোৰ্ট ফটোটো আহি যাব নেক্সট যেটো 4 ডিজিট পিন নাম্বাৰ চুজ কৰিছে এইটো ইয়াতে দিব কনফাৰ্ম সেম দি পেলাই এইটো টিক বক্সত চুজ কৰি পেলাই প্ৰচিড টু নেক্সট কৰি দিলে আপোনাৰ ৰেজিষ্ট্ৰেশ্যনটো হৈ যাব অৰ্থাৎ এনেকুৱাকৈ দেখুৱাব গোটেইখিনি এনেকুৱাকৈ আহিব বোৰ্ড সেৱা সিলেক্ট কৰিছিলোঁ ক্লাছ 10 পাছিং ইয়াৰ যেটো আমি চুজ কৰিছিলোঁ 2025 ইয়াতে আহি যাব এইবিলাক গোটেই ডিটেইলছখিনি যিমান পাৰ্চেন্টেজ আছিলে আহিব কেটেগৰী টি ট্ৰাইব ইয়েছ নো যি কৰিছিলে আৰু এবাৰ চাই ল'ব ভেৰিফাই কৰি পেলাই ডকুমেণ্টছ তেনেকুৱাকৈ দেখুৱাব ক্লাছ 10 মাৰ্কশ্বিট ঠিক আছে ক্লোজ প্ৰিণ্ট নেক্সট কৰি দিব যদি গোটেইখিনি ঠিকে আছে তাৰপিছত এনেকুৱা এটা পপ আপ আহিব তো এই পপ আপটো ওকে কৰি দিব ওকে কৰি দিয়াৰ পিছত নেক্সট কৰিব ইয়াৰ পিছত আপুনি নিজৰ ডেশবৰ্ডত আহিব ডেশবৰ্ডত আহি পেলাই কি কোৰ্স অফাৰ কৰিছে এইখিনি চাব পাৰিব এপ্লিকেশ্যন সাবমিট কি কৰিছে এডমিশন অফাৰ এপ্লিকেশ্যন লেফট কিমানটা বাকি আছে মেক্সিমাম 5খন ইনষ্টিটিউটত এপ্লাই কৰিব পাৰিব এনেকুৱা ডেশবৰ্ড সেকশ্যনত আহি যাব ডেশবৰ্ড সেকশ্যন অহাৰ পিছত কিমান এডমিশন অফাৰ্ড এপ্লিকেশ্যন সাবমিট কিমান কৰিছা আৰু কিমানটা বাকি আছে টোটেল 5টা সাবমিট কৰিব পাৰিব ইয়াতে এখন সাবমিট কৰাৰ পিছত এনেকুৱাকৈ 1 দুখন কৰাৰ পিছত 2 এইফালে কমি গৈ থাকিব ইয়াতে 4 দেখুৱাই আছে টোটেল দুইটা মিলি পেলাই 5খন ইনষ্টিটিউটত এপ্লাই কৰিব পাৰিব ঠিক আছে নেক্সট আহি গ'ল মাই এপ্লিকেশ্যন সেকশ্যন এপ্লাই ইয়াত গৈ পেলাই চাব পাৰিব ফিল্টাৰ ইনষ্টিটিউট বা স্কুলৰ নামটো সাৰ্চ কৰিব পাৰিব সাৰ্চ কৰি পেলাই যেটোত এপ্লাই কৰে তাত ইয়াতে ক্লিক কৰি পেলাই এপ্লাই কৰি দিব নেম ইনষ্টিটিউট কোৰ্স গোটেইখিনি ডিটেইলছ আহি যাব ডিস্ট্ৰিক্ট ওয়াইজ এজন ক্যান্ডিডেটে মেক্সিমাম 5 ইনষ্টিটিউশনত এপ্লাই কৰিব পাৰিব সো ভালদৰে সিলেক্ট কৰিব যিকিখন আপোনাৰ পছন্দ হয় এইদৰে ৰেজিষ্ট্ৰেশ্যন কৰি পেলাই এপ্লাই কৰি লওক 5খন ইনষ্টিটিউশনত যদি কিবা অসুবিধা পায় অনলাইন কৰোঁতে তেনেহলে কমেন্ট বক্সত কমেন্ট কৰিব ধন্যবাদ